নমস্কাৰ, মই দিগন্ত। তো আপোনালোকে জানে মই ইণ্ডিয়াৰ প্ৰথমখন এম্ফিবিয়াছ বাইক বনাই আছোঁ। এম্ফিবিয়াছ বাইক মানে যিখন পানী আৰু মাটি দুয়োটাতে চলিব। তো আজি সেই এম্ফিবিয়াছ বাইকখনৰ শেষ পাৰ্ট তথা ইয়াতে কালাৰিং কৰা হ'ব আৰু ৰেপিং কৰা হ'ব আৰু ফিনিচিং টাচেছ কিছুমান থাকিব আৰু তাৰপিছত আপোনালোকক মই বাইকখন ষ্টাৰ্ট কৰিও দেখাম মোৰ বাইকখন। তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকক ভাল লাগিব। তো ভিডিঅ'টো শেষলৈকে চাই থাকক। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে আমি ইয়াতে ছাইড পেনেলটো লগাম আমাৰ ৱাটাৰ বাইকখনৰ। তো ইয়াতে ছাইড পেনেলটো আপোনালোকে চাওক, ইয়াতে আমাৰ আগৰ যিখন ইলেক্ট্ৰিক বাইকৰ ছাইড পেনেল আছিল সেইখনে আমি ইয়াতে লগাই আছোঁ স্ক্ৰু। ছাইড পেনেলখন লগা হ'ল আপোনালোকে ইয়াতে দেখা পাইছে। এতিয়া আমাৰ বডিটো ৰেপিং কৰা হ'ব, ৰেপিং বা ষ্টিকাৰ বুলি ক'ব পাৰি ইয়াক। আমি ষ্টিকাৰেৰে গোটেইখিনি কভাৰ কৰিম। আমাৰ যি থাৰ্মকল আছে সেইবোৰ আমি গোটেইখিনি ঢাকি দিম। তো আপোনালোকে চাই আছে ষ্টিকাৰখিনি আমি কাটি ল'লোঁ আৰু ইয়াতে আমি ধুনীয়াকৈ ইয়াতে আমি ইয়াতে ইয়াতে আমাৰ যিটো দেখা পাই আছে আপোনাৰ এটা বাকচ টাইপৰ, তো ইয়াতে আমাৰ এয়াৰ সোমোৱাৰ কাৰণে বা ছাৰ্ভিচিং কৰাৰ কাৰণে আমাৰ এইটো বনোৱা হৈছে। আৰু ইয়াতে আমাৰ যিটো কিছুমান প'ৰ থাকিব সেই প'ৰৰে এয়াৰ ইনটেক কৰিব, তাৰপিছত সেই এয়াৰে আমাৰ টিউবত ভৰিব এয়াৰ কমপ্লিট। তো চাইছে হৈ গ'ল আমাৰ এইখন কভাৰখন। তো কভাৰখন আমাৰ এনেধৰণে ইয়াত লাগিব। এতিয়া আমি কালাৰিং কৰিম আমাৰ ৱাটাৰ বাইকখন, এতিয়া এক্সপ্ৰে কালাৰ কৰিম। তো তাৰ বাবে আমি প্ৰথমতে বাকী বস্তুখিনি কভাৰ কৰি ল'লোঁ আৰু এতিয়া আমি ইয়াতে এক্সপ্ৰে কৰি আছোঁ। বাইকখন দেখাত কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব প্লিজ। তোমাৰ কালাৰিং হৈ গ'ল। এতিয়া আমাৰ এই যে কণ্ট্ৰলাৰ চেম্বাৰৰ এই ওপৰত যিখিনি হোল্ডাৰ আছে তো সেইখিনি আমি কালাৰ কৰিম। এইটো আমাৰ যিখন চেম্বাৰ আছে আমাৰ আমাৰ কণ্ট্ৰলাৰ ইণ্ডিকেটৰ কণ্ট্ৰলত কিছুমান ইণ্ডিকেটৰ আছে, সেই ইণ্ডিকেটৰৰ এই লাইটবোৰত আমি সেইটো ডিজাইন দিয়াৰ কাৰণে ভিতৰততো আমাৰ বাল্বটো থাকিবই, তাৰ ওপৰত আমি এইটো ডিজাইন দিয়াৰ কাৰণে লাইটটো।
তো এস আইছে হৈ গ'ল আমাৰ এইটো বনোৱা তেতিয়া আমাৰ ভিতৰত এল ই ডি লাইট লগোৱা আছে এতিয়া আমি ওপৰত জাষ্ট কভাৰটো আমি ইয়াতে লগাই দিলোঁ আমাৰ যিটো কণ্ট্ৰলাৰ আছে স্পীড কণ্ট্ৰলাৰ তো তাৰে আমি এইটো কভাৰটো অলৰেডি আগতে বনাই লৈছোঁ ইয়াত এতিয়া আমি কালাৰ কৰিম তো এতিয়া আমাৰ যিটো টিউবৰ যি নজেল আছে দুটা আৰু আমাৰ ষ্টেমটো যে আছে তো তাৰে কিছুমান আছে সেইটো আমি বনাই আছোঁ প্ৰায় গোটেইখিনি কামে শেষ এতিয়া আমি মিৰৰ দুখন লগাই দিম আমাৰ এতিয়া আমাৰ যিটো স্পীডোমিটাৰ আমাৰ ডিজিটেল যিটো মিটাৰ আছে সেইটো আমি লগাই ললোঁ এইটো চাওক আমাৰ স্পীডোমিটাৰটো ইয়াতে আমাৰ স্পীড ৰেঞ্জ গোটেইখিনি টাইম গোটেইখিনি আমি ইয়াতে শ্ব' কৰিব আৰু বাকী বস্তুখিনি ইয়াতে আমাৰ কণ্ট্ৰলাৰ চেম্বাৰত চাওক আমি কি কি আছে ইয়াতে গোটেইখিনি কণ্ট্ৰল হ'ব ইয়াৰ দ্বাৰা এইটো আমাৰ স্পীডটো চাওক এইখন যেতিয়া আমি কানেকশ্যন দিয়াৰ পিছত আমাৰ বাইকখন যাব ধৰিলে এতিয়া আমাৰ ৰিভাৰ্চ গিয়াৰো আহিলে চাইছে ন ঠিক এনেকৈ চলিব আমাৰখন এইটো চাওক তো কেনে লাগিলে আপোনালোকক ভিডিঅ'টো আশা কৰিছোঁ ভাল লাগিছে আৰু আপোনালোকে যদি ইণ্ডিয়া তথা অসমৰ হয় তেনেহ'লে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব কাৰণ এইখন ইণ্ডিয়াৰ প্ৰথম এম্ফিবিয়াছ বাইক আৰু এইখন অসমত এইখন বনোৱা হ'ল তো নেক্সট আজিৰ কাৰণে এইখিনিয়ে থাকিব নেক্সট পাৰ্টত মই মোৰ বাইকখন আপোনালোকক চলাই দেখুৱাম আৰু গোটেইখিনি বস্তু বুজাই দিম ইয়াতে কেনেকৈ এইখন পানীত চলিব কেনেকৈ ৰাস্তাত চলিব কেনেকৈ টিউবত এয়াৰ ভৰিব আৰু যিমান আছে গোটেইখিনি আপোনালোকক বুজাই দিম তো আজিৰ কাৰণে এইখিনিয়ে সকলোৱে ভালে থাকক তো টাটা বাই বাই